নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইয়াত আপুনি 2023 চনৰ বছৰটোত আপোনাৰ জীৱনৰ প্ৰত্যেকটো দিশৰ, যেনে আপোনাৰ কৰ্মজীৱন, আপোনাৰ প্ৰেম আৰু বৈবাহিক আদি পাৰিবাৰিক দিশসমূহ, আপোনাৰ শিক্ষা জীৱনৰ শুভাশুভ ফলসমূহ, আৰ্থিক দিশ, সামাজিক আৰু ৰাজনৈতিক দিশসমূহৰ এই বছৰৰ বিতং তথ্যসমূহ আপুনি ইয়াত জানিব পাৰিব। কোনোবিলাক দিশত আপুনি প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাৰ লগতে কোনবিলাক দিশত অধিক মনোযোগ দিলে বছৰটোত আপুনি সফলতা পাব, এই সকলো তথ্য ইয়াত জানিব পাৰিব। আপোনাৰ জীৱনৰ শ্ৰেষ্ঠ দিশসমূহৰ বিষয়ে ইয়াত কোৱা হৈছে আৰু ইয়াত দুৰ্বল পৰিস্থিতিসমূহৰ বিষয়েও সবিশেষ জানি আপুনি পিছলৈ সতৰ্কতা অৱলম্বন কৰিব পাৰিব। গতিকে আহক, নতুন বছৰটো আপোনাৰ সফলতাৰে সম্পূৰ্ণ হোৱাৰ কামনা কৰি আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। জানুৱাৰী মাহৰ 17 তাৰিখলৈকে শনি আপোনাৰ ষষ্ঠ স্থানত থাকিব। ইয়াৰ পিছত আপোনাৰ পৰা সপ্তম স্থানলৈ যাব আৰু ই আপোনাৰ পাৰিবাৰিক ক্ষেত্ৰ আৰু শনিৰ নিজৰ ঘৰ। নিজৰ ঘৰত শনি 17 জানুৱাৰীৰ পৰা অধিক শক্তিশালী গ্ৰহ হিচাপে প্ৰায় 2.5 বছৰ এনে অৱস্থানত থাকিব। পাৰিবাৰিক ক্ষেত্ৰৰ বাহিৰে আন সকলো দিশতে আপোনাৰ জীৱনত বিশেষ যোগাত্মক পৰিৱৰ্তন আনিব। বৰ্তমান অষ্টমত নিজৰ ঘৰত অৱস্থিত বৃহস্পতিয়ে ধৰ্ম, কৰ্ম, তীৰ্থস্থান দৰ্শন, দূৰভ্ৰমণত আপোনাৰ সফলতা আৰু আনন্দ দিব 22 এপ্ৰিললৈকে। ইয়াৰ পিছত এওঁ আপোনাৰ ভাগ্যভাৱত ৰবিৰ লগত মিত্ৰক্ষেত্ৰত সংযুক্ত হৈ থাকি আপোনাৰ ভাগ্যত এটা ইতিবাচক পৰিৱৰ্তনৰ সূচনা কৰিব প্ৰায় 1 মাহ। এই সময়ত ধৰ্মীয় ক্ষেত্ৰসমূহ, আপোনাৰ কৰ্মৰ পৰিৱেশসমূহ আৰু আৰ্থিক ক্ষেত্ৰসমূহত আপোনাৰ সন্মান বৃদ্ধি কৰাৰ লগতে আপোনাক অপ্ৰত্যাশিত সমৃদ্ধিও প্ৰদান কৰিব। কিন্তু অক্টোবৰ মাহলৈকে ৰাহুৰ সংযোজনত ভাগ্যত থাকি বৃহস্পতি গ্ৰহে সিদ্ধান্তসমূহ লোৱাত আপোনাক দুধুৰ মধুৰ অৱস্থাত পেলাব আৰু ভুল সিদ্ধান্ত গ্ৰহণ কৰাত আপোনাক উৎসাহিত কৰিব। ফলত আপোনাৰ অভিভাৱক আৰু সৎ পৰামৰ্শদাতাসকলৰ লগত আপোনাৰ মতভেদৰ সৃষ্টি কৰিব। আপোনাৰ পিতৃ আৰু পিতৃতুল্য ব্যক্তিৰ লগত সংঘাতৰ সূচনা কৰিব, যাৰ ফলত আপোনাৰ সৎ শুভাকাংক্ষী বন্ধু হ্ৰাস পাব আৰু অসৎ বন্ধুৰ সংখ্যা বাঢ়িব। লগতে বিভিন্ন দিশত কিছুমান নতুন নতুন সমস্যাৰ আপুনি সন্মুখীন হ'ব লাগিব। কিন্তু অক্টোবৰৰ শেষত ৰাহু সঞ্চাৰ হৈ আপোনাৰ অষ্টম স্থানত অৱতৰণ কৰিব আৰু আগতে কৰি অহা ভুলসমূহৰ ক্ষেত্ৰত আপোনাক অনুতপ্ত হোৱাত সহযোগ কৰিব আৰু জীৱনৰ প্ৰত্যেকটো দিশত সংশোধনৰ আপোনাৰ কৰ্মোন্নতি দিব। এনে বিভিন্ন প্ৰকাৰ উন্নতিৰ ক্ষেত্ৰত তেতিয়া ৰবি আৰু শুক্ৰ গ্ৰহৰো উল্লেখযোগ্য অৱদান থাকিব। আপোনাৰ জীৱনলৈ উল্লেখযোগ্য পৰিৱৰ্তন আহিব, যদিও ৰাহু আৰু শনিৰ অৱস্থানৰ ফলত ধন, সম্পদ আৰু স্বাস্থ্যভাৱত বিশেষ ইতিবাচক শুভ ফলৰ সম্ভাৱনা নাথাকিব। চোৰ, দস্যু আদি শত্ৰুৰ ভয় বাঢ়িব আৰু সঞ্চিত অৰ্থ ক্ষয়ৰ লগতে ভূমি, বাহন আদিৰ ক্ষেত্ৰতো আপোনাৰ অশুভ প্ৰভাৱ নপৰিবলৈ আপুনি গোটেই বছৰ অধিক সাৱধানতা অৱলম্বন কৰিব লাগিব। এই সময়খিনিত শুক্ৰ আৰু বুধৰ প্ৰভাৱৰ ফলত আপোনাৰ মিত্ৰজন আৰু আত্মীয় স্বজনৰ উল্লেখযোগ্য সহযোগিতাও আপুনি লাভ কৰিব। 17 জানুৱাৰীলৈকে এই সময়খিনিত শনিগ্ৰহে সকলো দিশতে আপোনাৰ বিজয় অৰ্জনত আপোনাক সহযোগ কৰিব। আপোনাৰ শত্ৰুবিলাক আৰু প্ৰতিদ্বন্দ্বীবিলাকে নতি স্বীকাৰ কৰি আপোনাৰ শৰণাপন্ন হোৱাত শনিগ্ৰহে আপোনাক সহযোগ কৰিব। কিন্তু 17 জানুৱাৰীত সপ্তম স্থানলৈ গৈ শনিগ্ৰহ অধিক সক্ৰিয় হ'ব আৰু শক্তিশালী ৰূপত অৱস্থান ল'ব। তেতিয়া আপোনাৰ আৰ্থিক দিশসমূহো অধিক শক্তিশালী ৰূপত পৰিস্ফুট হৈ উঠিব। বিভিন্ন দিশত আপোনাৰ সফলতা বৃদ্ধি কৰাৰ লগতে পাৰিবাৰিক ক্ষেত্ৰত আপোনাৰ স্বভাৱত কিছু উগ্ৰতা আনিব। অহেতুক আপোনাৰ মানসিক উত্তেজনা বাঢ়িব। 17 জানুৱাৰী পিছত প্ৰায় 2.5 বছৰ ধৰি সুস্থ চিন্তাৰে অহেতুক উৎপন্ন হোৱা উত্তেজনাসমূহ নিয়ন্ত্ৰণ ৰখাৰ লগতে বিভিন্ন দিশত গ্ৰহণ কৰিব লগা সিদ্ধান্তসমূহৰ ক্ষেত্ৰত জীৱনসংগীৰ লগত সহযোগিতাৰে যদি আপুনি আগবাঢ়ে, তেতিয়া শনিৰ সপ্তম স্থানত অৱস্থানৰ ফলত হ'ব পৰা অশুভ পৰিস্থিতিসমূহে আপোনাৰ বিশেষ অপকাৰ কৰিব নোৱাৰিব। বিপৰীতে আপুনি ইয়াৰ পৰা যথেষ্ট উপকৃতহে হ'ব।
আপোনাৰ কৰ্মজীৱনত বছৰৰ আৰম্ভণিতে আপুনি বাঞ্ছিত সফলতা অৰ্জন কৰিব। কৰ্মপ্ৰাৰ্থীসকলে নতুন কৰ্ম লাভ কৰি বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা অৰ্জনত প্ৰতিষ্ঠা লাভত আনন্দিত হ'ব পাৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ দায়িত্ব বাঢ়িব। উচ্চ স্থান, পদোন্নতি আৰু আপুনি ইচ্ছা কৰা অনুসৰি সুচল ঠাইলৈ হোৱা বদলিকৰণত আপোনাৰ পুৰণা আশা পূৰণ হ'ব। সকলো দিশতে আপোনাৰ দক্ষতা বৃদ্ধি পাব, সততা বাঢ়িব আৰু উচ্চাকাংক্ষা পূৰণ হ'ব। ইয়াত বৃহস্পতি আৰু ৰবিৰো পূৰ্ণ সহযোগিতা আপুনি লাভ কৰিব। নতুন কৰ্ম লাভৰ ক্ষেত্ৰত আৰু পদোন্নতি আদি উচ্চ স্থান লাভৰ ক্ষেত্ৰত এইবছৰ আপোনাৰ হাতৰ মুঠিত এটা শ্ৰেষ্ঠতম বছৰ থাকিব। এলাহ অৱসাদ ত্যাগ কৰি প্ৰচেষ্টা বৃদ্ধি কৰি বছৰটোৱে দিয়া সকলো সুযোগ সুবিধা আহৰণ কৰাত আপুনি মনোনিৱেশ কৰা আৱশ্যক। প্ৰেমৰ ক্ষেত্ৰত এপ্ৰিল আৰু মে' মাহত আৰু বছৰৰ আৰম্ভণিতে অৰ্থাৎ জানুৱাৰী ফেব্ৰুৱাৰী মাহৰ মাহ দুটা আপোনাৰ বাবে শ্ৰেষ্ঠৰ পৰা শ্ৰেষ্ঠতম হ'ব। জ্ঞানী, বুদ্ধিমান আৰু প্ৰতিষ্ঠিত ব্যক্তিৰ সংযোগ আপোনাৰ লাভ হ'ব আৰু জীৱনসংগী হিচাপে আপুনি ইয়াক পৰিৱৰ্তিত কৰিব পাৰিব। আপোনালোকৰ মাজত থকা পুৰণা সকলো বিৰক্তিকৰ পৰিস্থিতি নোহোৱা হ'ব আৰু সমস্যাসমূহ শেষ হ'ব, সমাধান হ'ব। কিন্তু শনিগ্ৰহৰ সপ্তমত অৱস্থানৰ ফলত 17 জানুৱাৰীৰ পিছত আপোনাৰ প্ৰিয়জনৰ স্বভাৱ আচৰণ আপোনাৰ মনঃপুত নহ'ব পাৰে। কিন্তু তেওঁৰ শৃংখলাপৰায়ণতা, বুদ্ধিমত্তা, জ্ঞান আৰু সততাই আপোনাক মুগ্ধ কৰিব। গতিকে সামান্য এৰাধৰাৰ মাজেৰে আপুনি আগবাঢ়ি আপোনাৰ জীৱন যাত্ৰাত লাভ কৰা প্ৰকৃত আৰু উন্নত সহযাত্ৰীৰ সংগত সুখানুভূতিৰে জীৱনটো আপুনি শ্ৰেষ্ঠতম কৰি গঢ়ি তোলাৰ প্ৰয়াস কৰিব। শিক্ষাৰ্থীসকলে জানুৱাৰী মাহত আশা কৰা মতে সফলতা অৰ্জন কৰিব পাৰিব। আপোনাৰ পৰিশ্ৰম আৰু প্ৰচেষ্টাৰ বাঞ্ছিত শুভফল এই মাহতে আপুনি লাভ কৰিব। ইয়াৰ পিছত এপ্ৰিলৰ পৰা বছৰৰ শেষলৈকে আপুনি আকাংক্ষিত সফলতা অৰ্জন কৰাত বৃহস্পতি গ্ৰহৰ উল্লেখযোগ্য সফলতা আপুনি লাভ কৰিব। প্ৰতিযোগিতামূলক ক্ষেত্ৰসমূহতো আপোনাৰ পৰিশ্ৰমৰ উন্নত প্ৰদৰ্শনে আপোনাৰ নিজকে মুগ্ধ কৰি ৰাখিব। অক্টোবৰৰ পিছত পৰিৱেশ অধিক উন্নত হ'ব, কিন্তু অক্টোবৰলৈকে গুৰুচণ্ডালী যুগৰ অশুভ প্ৰভাৱৰ পৰা মুক্ত হ'বলৈ আপুনি আপোনাৰ অবাঞ্ছিত এলাহ অৱসাদ ত্যাগ কৰিব লাগিব আৰু শুভাকাংক্ষী বন্ধু আৰু অভিভাৱকৰ সৎ পৰামৰ্শ গ্ৰহণ কৰাত নিজৰ অহংকাৰী মনোভাৱ আপুনি ত্যাগ কৰিব লাগিব। পাৰিবাৰিক পৰিৱেশ আপুনি প্ৰত্যাশা কৰা মতে হোৱাৰ আশা কম দেখা যায়। 17 জানুৱাৰীৰ পিছত শনিৰ আপোনাৰ সপ্তমত অৱস্থানৰ ফলত আপোনাৰ স্বভাৱ আৰু আচৰণৰ পৰিৱৰ্তন হ'ব, যিটো আপুনি অনুভৱ কৰিব নোৱাৰিব। আৰু ইয়াত ঘিউ ঢলাৰ সম্ভাৱনাও আছে 22 এপ্ৰিলৰ পিছত বৃহস্পতিৰ গুৰুচণ্ডালী যোগৰ ফলত। এই বছৰটোত আপোনাৰ অন্যান্য ক্ষেত্ৰসমূহত পৰিশ্ৰমৰ ব্যস্ততাও বাঢ়িব। যিসকল ব্যক্তিৰ সিংহ ৰাশি আৰু সিংহ লগ্ন, তেখেতসকলৰ পাৰিবাৰিক পৰিৱেশ এইবছৰ উন্নত বুলিব পৰা নাযাব। পৰিৱেশত ধন আৰু সম্পদ বঢ়াব পাৰিব, কিন্তু আপোনাৰ সেইদৰে মানসিক চাপো বৃদ্ধি পাব। যদি বছৰটোৰ সৰহখিনি সময় আপুনি ঘৰৰ পৰা দূৰত অৱস্থান গ্ৰহণ কৰে আৰু প্ৰায় সময়তে পাৰিবাৰিক সংযোগ অব্যাহত ৰাখে, তেতিয়া শনিৰ পৰা হ'ব পৰা অশুভ দোষসমূহে আপোনাক স্পৰ্শ কৰিব নোৱাৰিব, বৰং আপোনাক উপকৃতহে কৰিব আৰু পৰিৱেশৰ সুখ আনন্দসমূহো আপুনি অব্যাহত ৰাখিব পাৰিব। আপোনাৰ যোগাত্মক চিন্তাধাৰা, সংযম আৰু ধৈৰ্যৰ ফলত পাৰিবাৰিক ক্ষেত্ৰত শনিগ্ৰহৰ অশুভ প্ৰভাৱসমূহ আপুনি হেলাৰঙে অতিক্ৰম কৰি এটা সুস্থ, সবল আৰু আনন্দময় পৰিৱেশ গঢ় দি বছৰটো আপুনি অতিক্ৰম কৰিব পাৰিব। আমি আপোনাৰ এই বছৰটো এটা সফলতা আৰু আনন্দৰ শ্ৰেষ্ঠতম বছৰ হোৱাৰ কামনা কৰিছোঁ। অশুভ ফলসমূহ নিৰাময়ৰ বাবে পৰাপক্ষত শনিবাৰটোত আপুনি ব্ৰত ৰাখক আৰু প্ৰতিদিনে পুৱা আদিত্য স্তোত্ৰ পাঠ কৰক। বিষ্ণু মন্দিৰ দৰ্শন কৰিও আপুনি উপকৃত হ'ব পাৰিব। গোটেই বছৰ বিষ্ণু মন্দিৰ দৰ্শন প্ৰতি ৰবিবাৰে আপুনি অব্যাহত ৰাখক আৰু ৰবিবাৰে নিৰামিষ ভোজন গ্ৰহণ কৰাটো আপোনাৰ বাবে অপৰিহাৰ্য। এইবছৰ আপোনাৰ ৰঙা ৰং আৰু হালধীয়া ৰং আৰু 1 আৰু 6 সংখ্যা অধিক শুভ থাকিব। ধন্যবাদ।